সমসভাপতি দায়িত্ব অর্পণ করা হয়েছে উৎপল শর্মা ডাঙরিয়া, সন্মানীয় সাধারণ সম্পাদকের দায়িত্ব অর্পণ করা হয়েছে শঙ্করজ্যোতি বৰুৱা ডাঙরিয়া, আর ষোড়শম ছাত্র সন্থার মরিগাঁও অধিবেশনে উৎপল শর্মা ডাঙরিয়া সভাপতি, শঙ্করজ্যোতি বৰুৱা ডাঙরিয়া সাধারণ সম্পাদক হিসাবে লৈ এখন রাজ্যিক কার্যনির্বাহ সমিতি গঠন করেছে, আর উৎপল শর্মা ডাঙরিয়া, শঙ্করজ্যোতি বৰুৱা ডাঙরিয়া রাজ্যিক কার্যনির্বাহকের সকল বিষয়বীয়ার সদস্য সদস্যক মানে আন্তরিক অভিনন্দন জানাইছো। পরবর্তী কি কি কার্য মানে কেনেকুৱা ধরনের প্রস্তাব গ্রহণ চক, আজি নতুন কমিটি গঠন হল, গতি মই সভাপতি উৎপল শর্মা ডাঙরিয়া, সাধারণ সম্পাদক শঙ্করজ্যোতি বৰুৱা ডাঙরিয়া, রাজ্যিক কার্যনির্বাহকের সকল বিষয়বীয়ার সদস্যক মানে আন্তরিক অভিনন্দন জানাইছো, আর মোৰ দৃঢ় বিশ্বাস যে তেখেতসকলৰ নেতৃত্বত অসমৰ ছাত্র ছাত্রীসকলৰ সুৰক্ষিত ভবিষ্যৎ নিশ্চিত কৰাৰ লগে লগে অসমৰ খিলঞ্জীয়া মানুহৰ স্বার্থ সুৰক্ষিত কৰিবলৈ বলিষ্ঠ পদক্ষেপ লৈ বলিষ্ঠ নেতৃত্বৰে তেখেতসকল আগবাঢ়ি যাবলৈ সফল হবই, সেই আস্থাৰ বিশ্বাস মই তেখেতসকলৰ ওপৰত অৰ্পণ কৰিছো। প্ৰথমতে মই মৰিগাঁওবাসী ৰাইজৰ শ্ৰীচৰণক প্ৰণিপাত জনাইছো, সেৱা নিবেদিছো, এটা সুন্দৰ পৰিৱেশত ছাত্ৰ সন্থাৰ অধিৱেশনখন অনুষ্ঠিত কৰিবলৈ তেখেতসকলে ঠাই প্ৰদান কৰিলে, আৰু মই দ্বিতীয়তে শুভেচ্ছা জ্ঞাপন কৰিছো ছাত্ৰ সন্থাৰ সমগ্ৰ জিলা ছাত্ৰ সন্থা সমগ্ৰ অসমৰ অহা প্ৰতিনিধিসকল, ৰাজ্যিক কাৰ্যনিৰ্বাহকৰ সদস্যসকল, তেখেতসকলে দ্বিতীয়বাৰৰ বাবে মোৰ ওপৰত বিশ্বাস ৰাখি গধুৰ দায়িত্ব অৰ্পণ কৰিছে। মই নিষ্ঠা সততাৰে সংবিধানৰ বন্দীৰ বাহিৰত ভিতৰত থাকি ছাত্ৰ সন্থাৰ প্ৰতিগৰাকী কৰ্মকৰ্তাৰ মন জয় কৰি জাতীয় জীৱনৰ প্ৰতিটো সমস্যাৰ সৈতে সমুখৰ পৰা যুঁজ দি মই আগবাঢ়ি যাবলৈ চেষ্টা কৰিম। মই সমগ্ৰ অসমবাসী ৰাইজৰ পৰা আশীৰ্বাদ, দিহা পৰামৰ্শ কামনা কৰিছো, ছাত্ৰ সন্থাৰ কৰ্মকৰ্তাসকলৰ মই শুভেচ্ছা আৰু সহযোগিতা কামনা কৰিছো। দ্বিতীয়বাৰৰ বাবে দায়িত্বভাৰ ল'বলৈ আগবাঢ়িছে, কি ক'ব এই মুহূৰ্তত? নিশ্চিতভাৱে মই প্ৰথমতে ছাত্ৰ সন্থাৰ কৰ্মকৰ্তাসকলৰ ওচৰত মই তেখেতসকলক ধন্যবাদ জ্ঞাপন কৰিছোঁ। তেখেতসকলে বিশ্বাস ৰাখি, ৰাজ্যিক কাৰ্যনিৰ্বাহকে বিশ্বাস ৰাখি মোক দ্বিতীয়বাৰৰ বাবে এই গধুৰ দায়িত্ব অৰ্পণ কৰিছে। নিশ্চিতভাৱে এই দায়িত্ব মোৰ কাৰণে গধুৰ হ'ব। অনাগত দিনত প্ৰতিটো তেখেতসকলে বিশ্বাস আৰু আস্থাত ৰাখি যি দায়িত্ব অৰ্পণ কৰিছে, সেই বিশ্বাস আৰু আস্থা সম্পূৰ্ণৰূপে পূৰণ কৰি আগবাঢ়ি যাবলৈ চেষ্টা কৰিম। বাক্য যদি ক'বলৈ হ'লে আছো, পৰৱৰ্তী ৰূপ কেনেধৰণৰ হ'ব আপোনালোকৰ নেতৃত্বত? আছো কি ধৰণে আগবাঢ়িব? জনসাধাৰণে যিদৰে বিচাৰে, জাতীয় জীৱনৰ যিবিলাক সমস্যা আছে, আমি প্ৰতিনিধি সভাত যিবিলাক কথা বতৰা আলোচনা কৰিছো, প্ৰথমখন ৰাজ্যিক কাৰ্যনিৰ্বাহকৰ সভাৰ পৰাই বা তাৰ পাছৰ পৰাই আমি সভাপতি, সম্পাদক, ৰাজ্যিক কাৰ্যনিৰ্বাহক আৰু সমগ্ৰ জিলা ছাত্ৰ সন্থাই শূন্য উদ্যমেৰে আমি সকলোবিলাক কাম কাজ আগুৱাই লৈ যাবলৈ চেষ্টা কৰিম। আজি ৰাজ্যিক কাৰ্যনিৰ্বাহক সভা গঠন হৈছে। ৰাজ্যিক কাৰ্যনিৰ্বাহকৰ প্ৰথম বৈঠকতে আমি আমাৰ সংগঠনটোৰ কি ধৰণেৰে কাৰ্যনিৰ্বাহক কৰিম আৰু আপোনালোকৰ মাধ্যমেৰে অসমবাসী ৰাইজকে আমি অৱগত কৰিম।